নমস্কাৰ বন্ধু বান্ধৱীসকল, জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ইনফৰ্মেশ্যন এচিষ্টেণ্টত ভালেকেইটা পদ খালী হৈছে। যদি আপুনি 10+2 পাছ কৰিছে তেতিয়াহ'লে আপুনি ইণ্টাৰভিউ দিব পাৰিব। ফ্ৰেণ্ডছ, আপুনি ইয়াতে দেখিছে DDMA ছাউথ চালমাৰা মাংকাচৰ ৰিক্ৰুইটমেণ্ট 2020 ইনফৰ্মেশ্যন এচিষ্টেণ্ট ভেকেঞ্চি। DDMA ছাউথ চালমাৰা মাংকাচৰ ৱাল্ক ইন ডেট। এই পোষ্টৰ বাবে আপুনি অনলাইন অফলাইন আবেদন কৰিব নালাগে, ডাইৰেক্ট ইণ্টাৰভিউ দিব পাৰিব। ইণ্টাৰভিউ ডেটটো দি দিছে নৱেম্বৰৰ 10 তাৰিখ। ডিষ্ট্ৰিক্ট ডিচেষ্টাৰ মেনেজমেণ্ট অথৰিটি চমুকৈ DDMA ছাউথ চালমাৰা মাংকাচৰ নেম অফ পোষ্ট ইনফৰ্মেশ্যন এচিষ্টেণ্ট। নাম্বাৰ অফ পোষ্ট আছে এটা, ওৱান পে স্কেল অৰ্থাৎ চেলাৰি দিয়া হ'ব 9000 পাৰ মান্থ, এই চেলাৰিটো ফিক্স। প্লেচ অফ পোষ্টিং আৰু আপোনাৰ পোষ্টিং অৰ্থাৎ নিয়োগ কৰা হ'ব DEOC DDMA ছাউথ চালমাৰা মাংকাচৰ, এই এড্ৰেছত আপোনাক পোষ্টিং কৰা হ'ব। এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম 10+2 পাছ কৰিলে আপুনি ইণ্টাৰভিউটো দিব পাৰিব। এজ মিনিমাম 21 ইয়াৰ্ছ আৰু মেক্সিমাম 38 ইয়াৰ্ছ, 1/1/2020 চনলৈকে। এতিয়া আহিল ছিলেকশ্যন প্ৰচেছ। ছিলেকশ্যন কৰা হ'ব আপোনাক ৱাল্ক ইন ইণ্টাৰভিউৰ জৰিয়তে। হাউ টু এপ্লাই, একেটা পোষ্টৰ বাবে আবেদন কৰিব নালাগে, আপুনি ডাইৰেক্ট ইণ্টাৰভিউ দিব পাৰিব। আপোনাৰ বায়'ডাটা এখন বনাব লাগিব আৰু এই বায়'ডাটাখন A4 ছাইজ পেপাৰত হ'ব লাগিব আৰু এই বায়'ডাটাখন এইটো ইমেইলত পঠাই দিব লাগিব। ইমেইলটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, এই ইমেইলত আপুনি চেণ্ড কৰিব। এই ইমেইলটো আপুনি পঠাই দিব লাগিব নৱেম্বৰৰ 10 তাৰিখৰ আগত। ইণ্টাৰভিউ শ্বিডিউল ডেটটো দি দিছে নৱেম্বৰৰ 10 তাৰিখ, টাইম ৰাতিপুৱা 10টা বজাত, ভেনু ডিপুটি কমিশনাৰ ছাউথ চালমাৰা মাংকাচৰ, এইটো এড্ৰেছত আপুনি গ'লে আপুনি ইণ্টাৰভিউ দিব পাৰিব। বন্ধু বান্ধৱীসকল, এডভাৰ্টাইজমেণ্ট লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপুনি এবাৰ ভালদৰে চাই ল'ব পাৰিব যদি আপুনি চাব বিচাৰে। গতিকে বন্ধু বান্ধৱীসকল, এইটো এটা সৰু ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি আপুনি জব এডভাৰ্টাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ নটিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাবলৈ।